ভূত সচাত ভূত আছেনে বাৰু সঁচাকৈয়ে ভূত? মানুহে দেখোন কয় মনৰ ভয়ে ভূত, পিছে বিভিন্ন কৰ্মকাণ্ডৰে সকলোকে ব্যতিগ্ৰস্ত কৰা বাপু মনু ভুলু অৰ্থাৎ শান্ত হিষ্ট হৃষ্ট পুষ্ট আৰু মহাদুষ্টৰ কি ঘটিছিল বাৰু সেইদিনা ৰাতি? সবিশেষ জানিবলৈ অপেক্ষা কৰক জে জে প্ৰডাকশ্যন নিবেদিত আৰু সীমান্ত ফুকন পৰিচালিত শান্ত হিষ্ট হৃষ্ট পুষ্ট মহাদুষ্ট ভিডিঅ' ছিৰিজৰ তৃতীয় কাণ্ডলৈ। প্ৰথম আৰু দ্বিতীয় কাণ্ডৰ অভূতপূৰ্ব সফলতাৰ পাছত এই তৃতীয় কাণ্ডটি মুক্তি লভিব শাৰদীয় বতৰত।